আমাৰ কথাটো হ'ল লখিমপুৰত থাকিলেও বা যোৰহাটত থাকিলেও মাজুলীৰ যিখিনি সমস্যা সেইখিনি সমস্যা হৈয়ে থাকিব। কাৰণ মাজুলীৰ আমাৰ মূল সমস্যাটো হ'ল ইয়াৰ গৰাখহনীয়াটো, যিটো ভৌগোলিক সংকোচন, এই সংকোচনটোহে মূল কাৰণ। এইটো যোৰহাটত থাকিলেও এই সমস্যাটো আমাৰ সমস্যা হৈ থাকিব, লখিমপুৰত থাকিলেও সমস্যা হৈ থাকিব। কিন্তু আমাৰ কথাটো হ'ল এই ডিলিমিটেশ্যনটো যেন ইলেকশ্যন কমিশ্যনৰ মতে হোৱা নাই, সেইটো পুৰা ভাৰতীয় জনতা পাৰ্টীয়ে বা মুখ্যমন্ত্ৰীয়ে এটা প্লেনিং কৰি কৰাৰ নিচিনা লাগিছে। এইকাৰণে আমি তাৰ প্ৰতিবাদ কৰিছোঁ যে বিশেষকৈ মাজুলীৰ এটা ভৌগোলিক কণ্টিনিউশ্যন এটা আছিলে, গতিকে মাজুলীক আকৌ ফালাৰ, মাজুলীক লখিমপুৰৰ পৰা ফালি নিয়াৰ কোনো মই যুক্তি বিচাৰি পোৱা নাছিলোঁ। অৱশ্যে দলংখন হ'লে আমাৰ এই সমস্যাখিনি একেই হৈ থাকিব, দলংখন থাকিলে কমিউনিকেশ্যনটো ভাল হ'ব, গতিকে সেইটোৰ আমাৰ বৰ এটা বেছি ক'বলগীয়া নাই। কিন্তু যেতিয়া পলিটিকেল এটা এংগুল লৈ পেলাই ডিলিমিটেশ্যন হয় তেতিয়া ই মানে প্ৰব্লেম কৰে ৰাইজৰ সমস্যাখিনি, ৰাইজৰ সমস্যাখিনি আওকাণ কৰি পেলাই পলিটিকেল স্বাৰ্থত যেতিয়া কৰিব ই চবকে অসুবিধাত পেলাব, অপকাৰ কৰিব। গতিকে সেইটোৱে আমি প্ৰতিবাদ কৰিছোঁ যে এটা স্বচ্ছ উদ্দেশ্য লৈ পেলাই, স্বচ্ছ হেৰি লৈ ডিলিমিটেশ্যনটো কৰাহেঁতেন ভাল আছিলে। আৰু কি বুলি কয়, 26 চনত 26 চনত ইলেকশ্যন আছে, 26 চনতো ইলেকশ্যন আছে, 26 চনত কৰি ল'ব পাৰিলেহেঁতেন, বা চেঞ্চাছৰ পাছতো কৰিব পাৰিলেহেঁতেন, যিটো জেনেৰেল চেঞ্চাছ হোৱাৰ পাছত কৰাহেঁতেন আৰু বেছি ভাল হ'লহেঁতেন। তেতিয়া পপুলেশ্যনটো ক'ত কেনেকৈ কি পপুলেশ্যন এই গোটেই বস্তুটো ওলাই পৰিলেহেঁতেন, তেতিয়া কৰাহেঁতেন ভাল আছিলে। গতিকে সেইটোৰ ওপৰত আমাৰ সেইটোৱে যে লখিমপুৰত থাকিলেও বা যোৰহাটত থাকিলেও আমাৰ যে কিবা বেছি এটা সুবিধা হ'ব, এইটো তেনেকুৱা কোনো কথা মই ইয়াত দেখা নাই। ৰিজাৰ্ভেশ্যনক লৈ পেলাই যদি কোনোবাই প্ৰতিবাদ কৰিছে মই ভাবোঁ অজ্ঞতাৰ কাৰণে এইটো হৈ আছে। এইটো সংবিধানৰ মতে হয়, এইটো কোনেও জোৰ কৰি ৰিজাৰ্ভেশ্যন বনাব নোৱাৰে। যে মাজুলী যদি ট্ৰাইবেল ৰিজাৰ্ভ ছিট হৈছে এইটো সংবিধানে দিছে, কাৰণ পপুলেশ্যন ইয়াত যিটো পাৰ্চেণ্টেজ, জনজাতীয় যিটো পাৰ্চেণ্টেজ, সেইকাৰণে এইটো ইয়াত এছ টি ৰিজাৰ্ভ কৰিছে। যদি পাৰ্চেণ্টেজ নাথাকে এনেই ৰিজাৰ্ভ দি ৰিজাৰ্ভ হ'ব, গতিকে এইটো জোৰ কৰি পেলাই মানে ৰিজাৰ্ভেশ্যনটো কোনেও কৰিব নোৱাৰে। আৰু সেইটো লৈ যদি কোনোবাই প্ৰতিবাদ কৰিছে মই ভাবোঁ এইটো তেওঁলোকে নাজানে কাৰণে কৰি আছে। লখিমপুৰত হ'ল মেইনলি জনজাতীয় বুলি ক'লে জনজাতীয় লোকসকলৰ বাসভূমি বুলি ক'লে লখিমপুৰ বুজায়, লখিমপুৰ জিলাই হওক, ধেমাজি জিলাই হওক, তাত জনজাতীয় লোকসকল, কছাৰীয়েই হওক বা মিচিংসকলেই হওক, দেউৰীসকলেই হওক,